নমস্কাৰ বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে আজি আমি কাৰ কাৰ ওপৰত বা কাৰ বিষয়ে আলোচনা কৰিম। যিহেতু আপোনালোকে ইতিমধ্যে গম পাইছে, যিহেতু আমাৰ আলোচনাসমূহ পৰীক্ষাৰ ক্ষেত্ৰত সীমাবদ্ধ থাকিব, মানে পৰীক্ষাৰ আহিবলগীয়া তেনেকুৱা প্ৰশ্নবোৰ আলোচনা কৰা হ'ব, সেয়েহে আজিও এই বিষয়টো স্বৰ্গদেউ চুহুংমুঙৰ বিষয়ে আমি পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট বা গুৰুত্বপূৰ্ণ বস্তুবোৰহে আমি আলোচনা কৰিম। যে স্বৰ্গদেউ চুহুংমুং, যদি আমি আহোমৰ ইতিহাসত ফহিয়াই চাওঁ, তেতিয়াহ'লে স্বৰ্গদেউ চুহুংমুং মানে গুৰুত্বপূৰ্ণ যিকেইজন স্বৰ্গদেউ বা ৰজা আছিল তেওঁলোকৰ ভিতৰত এজন অন্যতম স্বৰ্গদেউ আছিল স্বৰ্গদেউ চুহুংমুং। স্বৰ্গদেউ চুহুংমুং তেওঁ 1497 চনৰ পৰা 1539 চনলৈকে তেওঁ ৰাজত্ব কৰিছিল। আৰু তেওঁৰ বিষয়ে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, পৰীক্ষাত আহি থকা প্ৰশ্নটো হ'ল তেওঁৰ দুটা নাম লৈ। তেওঁৰ দুটা নাম আছিল, অন্য নাম আছিল, তেওঁৰ নামকেইটা কি কি? এটা হ'ল দিহিঙীয়া ৰজা আৰু আনটো হ'ল কি? স্বৰ্গনাৰায়ণ। প্ৰথমটো হ'ল দিহিঙীয়া ৰজা আৰু আনটো হ'ল স্বৰ্গনাৰায়ণ। এতিয়া দিহিঙীয়া ৰজা বুলি কিয় কোৱা হয়, স্বৰ্গনাৰায়ণ বুলি কিয় তেওঁ নামটো পালে? স্বৰ্গনাৰায়ণ অৰ্থাৎ এইটো এটা হিন্দু নাম। ইয়াৰ পৰা আমি কি গম পাব পাৰোঁ যে স্বৰ্গদেউ চুহুংমুঙৰ দিনতো আহোম সাম্ৰাজ্যত বা আহোম শাসন ব্যৱস্থাত আহোম ৰীতি নীতিত হিন্দু ধৰ্মৰ প্ৰভাৱ পৰিছিল। আৰু দিহিঙীয়া ৰজা, দিহিঙীয়া ৰজা বুলি তেওঁক কিয় কোৱা হয়? দুটা মত আছে এই বিষয়ে। তেওঁ দিহিঙীয়া ফৈদৰ আছিল, সেইকাৰণে দিহিঙীয়া ৰজা বুলি কোৱা হয়। আৰু আৰু কিছুমান তথ্য পোৱা গৈছে যে তেওঁ আহোমৰ ৰাজধানী চৰাগুৱাৰ পৰা দিহিং নৈ পাৰৰ বকতালে তেওঁৰ ৰাজধানী স্থানান্তৰিত কৰিছিল বা তেওঁ কেপিটেল চিটিখন ট্ৰেন্সফাৰ কৰিছিলে। সেইকাৰণে তেওঁ কি বুলি কোৱা হয়? দিহিঙীয়া ৰজা বুলি কোৱা হয়। ইয়াতে আমাৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল, তেওঁৰ ৰজা ক'ত আছিল? তেওঁ ৰজা, তেওঁ যেতিয়া ৰজা হৈছিল তেওঁ কোনটো স্থানত আছিলে ৰাজধানী? তেতিয়া চৰাগুৱা। আৰু চৰাগুৱাৰ পিছত তেওঁ ৰাজধানী ক'লৈ স্থানান্তৰিত কৰিছিল? বকতালৈ। দিহিং নদীৰ পাৰৰ এটা স্থান হ'ল বৰ্তমান শিৱসাগৰ জিলাৰ বকতা। এতিয়া ইয়াতে গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আমাৰ পৰীক্ষাত প্ৰশ্ন আহিব, কোনজন আহোম স্বৰ্গদেৱে, কোনজন আহোম স্বৰ্গদেৱে ৰাজধানী চৰাগড়ৰ পৰা বকতালে স্থানান্তৰিত কৰিছিল? তেতিয়া আমি উত্তৰটো কি দিম? স্বৰ্গদেউ চুহুংমুং। ইয়াৰ পিছতে তেওঁৰ ওপৰত আন এটা গুৰুত্বপূৰ্ণ জানিবলগীয়া পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ কথা হ'ল যে আমাৰ যেনেকে বছৰবোৰ যে আমি কাউণ্ট কৰোঁ, গণনা কৰোঁ, তেতিয়া কি থাকে আমাৰ? এতিয়া খ্ৰীষ্টাব্দ, ভাস্কৰাব্দ, শংকৰাব্দ, শকাব্দ, আৰু এই যিটো শকাব্দ বুলি কওঁ ইংৰাজীত, যাক আমি চকায়া বুলি কওঁ, ঠিক আছে, ইংৰাজীত আমি ক'ব গ'লে চকায়া, আৰু অসমীয়াত আমি কি কওঁ তাক? শকাব্দ। এই কেলেণ্ডাৰ শকাব্দ চিষ্টেমটো কোনে প্ৰৱৰ্তন কৰিছিল, কোনে আনিছিল, কোনে ইণ্ট্ৰডিউচ কৰিছিল? স্বৰ্গদেউ চুহুংমুঙে। আমাৰ ইয়াত আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াত আমি গম পালোঁ। তাৰপিছতে গুৰুত্বপূৰ্ণ আৰু এটা কথা হ'ল, যিটো আগতে চেঞ্চাছ হোৱা নাছিলে, আজিকালি যেনেকে আমাৰ চেঞ্চাছ হয়, তেনেকে আহোম আহোম সাম্ৰাজ্যত প্ৰথম চেঞ্চাছৰ চিষ্টেমটো বা গণনাৰ যিটো জনগণনাৰ যিটো চিষ্টেমটো স্বৰ্গদেউ চুহুংমুঙে প্ৰথম ইণ্ট্ৰডিউচ কৰিছিল। আৰু ইয়াত আমি নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো কি হ'ল? চেঞ্চাছ। এই চেঞ্চাছৰ প্ৰৱৰ্তনো কোনে কৰিছিল? স্বৰ্গদেউ চুহুংমুঙে কৰিছিল। এতিয়া তাৰপিছতে যেতিয়া তেওঁ চেঞ্চাছ কৰিছিল, তেওঁ মানুহবোৰক মানে তেওঁ যিখিনি প্ৰজা আছিল তেওঁলোককো বিভিন্ন ক্লাছত ভাগ কৰিছিল, বিভিন্ন খেলত বা গোটত ভাগ কৰিছিল। ঠিক তেনেদৰে যিটো তেওঁলোকৰ আহোম ৰাজ পৰিয়াল আছিল, সেই ৰাজ পৰিয়ালটো তেওঁ চাৰিটা ফৈদত বা চাৰিটা, ইংৰাজীত ক'ব গ'লে চাৰিটা ক্লেনত ভাগ কৰিছিল। সেই চাৰিটা ক্লেন কি কি আছিলে? এটা হ'ল দিহিঙীয়া, ঠিক আছে, দিহিঙীয়াৰ পিছৰটো কি হ'ল? টিপমীয়া, ঠিক আছে, টিপমীয়াৰ পিছৰটো কি হ'ল? চাৰিঙীয়া, লাষ্টৰটো কি হ'ল? টুংখুঙীয়া। আৰু আমি জানো যে স্বৰ্গদেউ গদাধৰ সিংহ বা গদাপাণিৰ বিষয়ে জানো, তেওঁ টুংখুঙীয়া ফৈদৰ ৰজা আছিল, ঠিক আছে। আৰু আমাক যেতিয়া পৰীক্ষাত প্ৰশ্ন আহিব যে আহোম ৰাজ পৰিয়ালটো কোনে চাৰিটা খেলত বা গোটত ভাগ কৰিছিল, উত্তৰটো হ'ব স্বৰ্গদেউ চুহুংমুং। ইয়াৰ পিছতে তেওঁৰ বিষয়ে জানিবলগীয়া আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল, আমি আহোমৰ যেতিয়া আহোমসকলৰ যেতিয়া ৰজা আছিল, ৰজাৰ পিছতে মেইন ঘাই মুখ্যমন্ত্ৰীসকল কোন আছিলে? আটাইতকৈ ওপৰত বুঢ়াগোহাঁই, তেওঁৰ তলত বৰগোহাঁই। আৰু বুঢ়াগোহাঁই আৰু বৰগোহাঁই নামৰ যিকেইটা পদ আছিল, স্বৰ্গদেউ চাউলুং চুকাফাই আহোঁতেই তেওঁ সেই মন্ত্ৰীকেইজনক লৈ আহিছিল।
কিন্তু আমি আৰু আৰু এজন মন্ত্রী আৰু এটা পদৰ নাম শুনিছো, সেইটোৰ বৰপাত্ৰ গোহাঁই। সেই বৰপাত্ৰ গোহাঁই নামৰ যিটো পদ আছিল, সেই পদটো আগতে নাছিল, স্বৰ্গদেউ চুহুমে সেইটো ইন্ট্ৰডিউচ কৰিছিল বা সেইটো প্ৰথম প্ৰৱৰ্তন কৰিছিল। বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো। বৰপাত্ৰ গোহাঁই, এই বৰপাত্ৰ গোহাঁই নামৰ পদটো স্বৰ্গদেউ চুহুমে প্ৰৱৰ্তন কৰিছিল। কিয় প্ৰৱৰ্তন কৰিছিল ইয়াৰ অন্তৰালত এটা এটা কাহিনী আছে। কাহিনীটো কি হ'ল, স্বৰ্গদেউ চুহুমৰ পিতৃ স্বৰ্গদেউ চুহেন খা, তেওঁৰ এগৰাকী পত্নী কিবা মনোমালিন্য লাগি তেওঁ ৰাজ্যৰ পৰা খেদি দি পেলাই নগা ৰাজ্যলৈ নগা ৰাজ্যলৈ খেদি দিলে। যেতিয়া স্বৰ্গদেউ চুহুম ৰজা হ'ল, তেওঁ গম পালে তেওঁ মাহিমাকৰ পুতেক, তেওঁ মানে যিগৰাকী ৰাণী স্বৰ্গদেউ চুহুমৰ দেউতাকে খেদি দিছিলে, তেওঁৰ এজন পুত্ৰ, সেই পুত্ৰজনৰ চিনাকি মানে কি আমি কি বুলি কম, স্বৰ্গদেউ চুহুমৰ মাহিমাকৰ পুতেক, তেওঁৰ লগত পিছত চিনাকি হ'ল। চিনাকি হোৱাৰ পিছত তেওঁ নিজৰ ভাতৃ বুলি বা ভায়েক বুলি চিনি পায়, তেওঁক স্বীকৃতি দিবৰ কাৰণে কি কৰিলে, বৰপাত্ৰ গোহাঁই নামৰ পদটো সৃষ্টি কৰিলে। আৰু প্ৰথম বৰপাত্ৰ গোহাঁইজন কোন, তেওঁৰ নামটো হ'ল চেংলুং, চেংলুং। আৰু তেওঁ যেতিয়া তেওঁ প্ৰথম নামটো চেংলুং আছিল, যেতিয়া বৰপাত্ৰ গোহাঁই হ'ল, তেওঁৰ নামটো কি হৈ গ'ল, কনচেং। এতিয়া ইয়াতে আমাৰ কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন, যে বৰপাত্ৰ গোহাঁই পদটো কোনে সৃষ্টি কৰিছিল, উত্তৰটো হ'ব স্বৰ্গদেউ চুহুমুং। প্ৰথম বৰপাত্ৰ গোহাঁইজনৰ নাম কি, কনচেং বা চেংলুং। পৰীক্ষাত কেতিয়াবা অপশ্যনত আমাৰ কনচেংও আহিব পাৰে, চেংলুঙো আহিব পাৰে, সেইকাৰণে আপোনালোকে দুটা বস্তুৱে নোট কৰি থব। এতিয়া তাৰপিছতে আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, অসমীয়া ভাষাত আগতে বুৰঞ্জী লিখা হোৱা নাছিল, প্ৰথম বুৰঞ্জী স্বৰ্গদেউ চুহুমুঙৰ দিনতে লিখা হৈছিল। আৰু সেই বুৰঞ্জীখনৰ নাম কি, বুৰঞ্জীখনৰ নাম শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্ম কথা, শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্ম কথা। এতিয়া শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্ম কথা এখন অসমীয়া ভাষাত লিখা হৈছিল, আৰু স্বৰ্গদেউ চুহুমৰ বা তেওঁ পৰিয়ালৰ জীৱন বৃত্তান্তৰ বিষয়ে লিখা হৈছিল, আৰু এইখনেই অসমীয়া ভাষাত লিখা প্ৰথম বুৰঞ্জী। আৰু এইখিনি এটা কথা ক'ব লাগিব, যে বুৰঞ্জী লিখাৰ ক্ষেত্ৰত অসমৰ ইতিহাসত আহোমসকলে এক্সপাৰ্ট আছিল, তেওঁলোকে বুৰঞ্জী লিখাৰ কামটো প্ৰথম ইন্ট্ৰডিউচ কৰিছিল, আৰু সেইকাৰণে তেওঁলোক এই ক্ষেত্ৰত বহুত আগবঢ়া আছিল। চাওক, আপোনালোকে বেলেগ জাতি জনগোষ্ঠীৰ ইমান ইতিহাস নাপায়, যিমান আপুনি যিমান বিস্তৃত বা বিতংভাৱে ডিটেইলছভাৱে আহোমসকলৰ বিষয়ে জানিবলৈ পাৰিব। এতিয়া আমাৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন এটা আমি গম পালোঁ তাৰ উত্তৰ, যে অসমীয়া ভাষাৰ প্ৰথম বুৰঞ্জীখনৰ নাম কি, শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্ম কথা। এইখন কোনে কাৰ দিনত লিখা হৈছিল, স্বৰ্গদেউ চুহুমৰ দিনত। এতিয়া আমি এই গোটেই যিখিনি মানে তেওঁৰ ওপৰত আহি থকা পৰীক্ষাত যিকেইটা প্ৰশ্ন, সেই প্ৰশ্নকেইটাৰ কথা আমি গম পালোঁ। ইয়াৰ উপৰিও তেওঁৰ দিনতেই কেইবাখনো ডাঙৰ যুদ্ধ হৈছিল, আৰু তেওঁৰ দিনতেই আহোমসকলৰ যিটো টেৰিটৰিয়েল বাউণ্ডাৰী, যিটো তেওঁলোকৰ ৰাজ্যৰ সীমা, সেইটো বহুত ডাঙৰ হৈ গৈছিল। এতিয়া তেওঁ স্বৰ্গদেউ চুহুমুঙৰ দিনত হোৱা দুখন বিখ্যাত যুদ্ধ বা যুদ্ধৰ বিষয়ে আমি ক'ব লাগিব, এখন হ'ল চুতীয়াসকলৰ লগত, এখন হ'ল কছাৰীসকলৰ লগত। এতিয়া আপোনালোকক যদি মই সাধাৰণ ভাষাত ক'ব যাওঁ, যেতিয়া স্বৰ্গদেউ চুহুম, তেওঁ 14 নম্বৰ ৰজা, চাওক 1228 চনত ইতিমধ্যে স্বৰ্গদেউ চাউলুং চুকাফা আহি পেলাই ৰাজধানী পাতি শিৱসাগৰত উপস্থিত হ'ল, তাৰপিছত 1253 চনত চৰাইদেউ ৰাজধানী পাতিলে। কিন্তু তাৰ কিমান বছৰ পিছতো আহোমসকলৰ ৰাজ্যৰ যিখন সীমা, আমি যদি আজিৰ তাৰিখত ক'ব যাওঁ, সেই শিৱসাগৰ চৰাইদেউ জিলাৰ মাজতে সীমাবদ্ধ আছিলে, তাৰ বাহিৰলৈ যোৱা নাছিলে, মাত্ৰ সেই দিখৌৰ দিহিং নদীৰ মাজতে সীমাবদ্ধ আছিলে। তাৰপিছত যেতিয়া স্বৰ্গদেউ চুহুমুং ৰজা হ'ল, তেতিয়া চুতীয়াসকলে ক'ত ৰাজত্ব কৰি আছিল, বৰ্তমান ডিব্ৰুগড় তিনিচুকীয়া আৰু লখিমপুৰ ধেমাজি জিলা, মূলতঃ ডিব্ৰুগড় তিনিচুকীয়া আৰু শদিয়া আজিৰ তাৰিখত সেই স্থানত চুতীয়াসকলৰ ৰাজত্ব আছিল। স্বৰ্গদেউ চুহুমুঙৰ দিনত আকৌ চুতীয়াসকল আৰু আহোমসকলৰ মাজত পুনৰ যুদ্ধ হ'ল, মানে এদিন দুদিন হোৱা যুদ্ধ নহয়, চুতীয়াসকল জিকে, এবাৰ আহোমসকল জিকে, কিন্তু স্বৰ্গদেউ চুহুমুঙৰ দিনত কি হ'ল, তেওঁ
আহোমৰ যেটো সৈন্য বাহিনী তেওঁ ফ্ৰণ্টৰ পৰা লিড কৰিছিল লগতে তেওঁৰ লগত বৰপাত্ৰ গোহাঁই আছিলে তেওঁলোকে লিড কৰি পেলাই চুকীয়াসকলক তেওঁলোকক খেদি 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 নি পেলাই একদম শদিয়ালৈকে তেওঁলোকক খেদি লৈ গ'ল অৱশেষত শদিয়ালৈকে লৈ পেলাই তেওঁলোকৰ ৰজাক হত্যা কৰা হ'ল হত্যা কৰি পেলাই তেওঁলোকে গোটেই চুকীয়া ৰাজ্যখন মানে বৰ্তমানৰ ডিব্ৰুগড় তিনিচুকীয়া আৰু শদিয়া এই গোটেই অঞ্চলটো আহোমসকলে নিজৰ অধীনলৈ লৈ আহিলে ঠিক আছে আৰু বৰ্তমান তেওঁলোকৰ যিটো পূবৰ বাউণ্ডেৰী একদম দিখৌ নদীৰ পৰা একেবাৰে শদিয়ালৈকে বিস্তৃত হৈ গ'ল তাৰপিছতে ইয়াতে এটা যেতিয়া তেওঁলোকে গোটেই চুকীয়া ৰাজ্যখন দখল কৰিলে দখল কৰাৰ পিছত সেই ৰাজ্যখন চাবৰ কাৰণে এটা নতুনকে পদৰ সৃষ্টি কৰিলে সেই পদটোৰ নাম কি জানেনে শদিয়া খোৱা গোহাঁই ঠিক আছে শদিয়া খোৱা গোহাঁই অৰ্থাৎ আমি এতিয়া পৰীক্ষাত যেতিয়া প্ৰশ্ন আহিব শদিয়া খোৱা গোহাঁই নামৰ পদটো কোনে সৃষ্টি কৰিছিলে উত্তৰটো হ'ব স্বৰ্গদেউ চুহুং এতিয়া প্ৰশ্ন আহিব পাৰে কোনখন ৰাজ্যৰ কোনটো অঞ্চল চোৱা চিতা কৰাৰ বাবে শদিয়া খোৱা গোহাঁই পদটো সৃষ্টি কৰা হৈছিল তেতিয়া আমি কওঁ চুতীয়াসকলৰ পৰা অধিকাৰ কৰা অঞ্চলটো শদিয়া খোৱা গোহাঁই চোৱা চিতা কৰিছিলে আৰু পৰীক্ষাত কেতিয়াবা প্ৰশ্ন আহিব পাৰে আজিকালিতো যি কি প্ৰশ্ন আহিব লৈছে যে প্ৰথম শদিয়া খোৱা গোহাঁইজন কোন আছিল তেতিয়া আমি কি কওঁ খ্ৰাচেনমু প্ৰথমগৰাকী শদিয়া খোৱা গোহাঁই আছিল এইখিনিতে এটা কথা আমি উল্লেখ কৰিব লাগিব যে আমি সতী সাধিনীৰ কথা শুনিছো এতিয়া সতী সাধিনী কোন আছিলে চতিয়া ৰজা নীতিপালৰ পত্নী আছিলে যেতিয়া নীতিপালক চুহুঙৰ দিনত হত্যা কৰা হ'ল তেতিয়া মানে আহোমসকলৰ আগত নিজকে সমৰ্পণ কৰি পেলাই সতী মানে সাধিনীয়ে কি কৰিলে নীতিপালৰ পত্নীয়ে তেওঁ পাহাৰৰ চন্দ্ৰগিৰি পাহাৰৰ পৰা জঁপিয়াই পেলাই আত্মহত্যা কৰিছিলে ঠিক আছে এতিয়া চুকীয়াসকলৰ কথা গম পালো শদিয়া খোৱা গোহাঁই নামৰ পদটো সৃষ্টি কৰিলে মই ইতিমধ্যে কৈছোৱেই আহোমসকলৰ ৰাজধানী তেতিয়া কোৱা আছিলে দিখৌ বা দিহিঙলৈকে আছিলে মানে শিৱসাগৰৰ চৰাইদেউ জিলাৰ মাজতে সীমাবদ্ধ আছিলে আকৌ আমাৰ পূবলে কি আছিলে চুকীয়াসকল আছে চুকীয়াসকলকতো অলৰেডি গলেই আৰু যিখিনি পশ্চিমলৈ মানে যোৰহাট বৰ্তমানৰ যোৰহাটেই বৰ্তমান যোৰহাট গোলাঘাট নগাঁও তাত কছাৰীসকলৰ ৰাজত্ব আছিলে সেই কছাৰীসকলৰ ৰাজত্ব আছিলে স্বৰ্গদেউ চুহুঙে তেনে আকৌ কছাৰীসকলৰ লগত যুদ্ধ হ'ল যুদ্ধ হৈ পেলাই তেওঁলোকক খেদি খেদি গোটেই যোৰহাট গোলাঘাট সেই অঞ্চলখিনি নিজৰ অধীনত আনিলে তাৰপৰা আনকি কহি ডিমাপুৰ যিটো কছাৰীসকলৰ ৰাজধানী আছিল ডিমাপুৰো গৈ পালেগে তাত গৈ পেলাই ডিমাপুৰ গৈ পেলাই তেওঁলোকৰ ৰজা আছিলে খুনখুৰা নামৰ ৰজা আছিলে কছাৰী খুনখুৰা ৰজাক ৰজা পলালে পলোৱাৰ পিছত তেওঁলোকৰ এজন কোঁৱৰ কছাৰী কোঁৱৰ দেৱচুং নামৰ দেৱচুঙক কছাৰীসকলৰ ৰজা পাতিলে পৰতলীয়া ৰজা পাতিলে আহোমসকলৰ পাতি পেলাই গোটেই যিমানবোৰ অঞ্চল আছিলে বৰ্তমানৰ যোৰহাট গোলাঘাট আৰু নগাঁও একদম কপিলীলৈকে গোটেই অঞ্চলো আহোমসকলে নিজৰ অধীনত লৈ আহিলে আৰু যিদৰে চুকীয়া দখল কৰা চুতীয়া ৰাজ্য চোৱা চিতা কৰিবৰ কাৰণে শদিয়া খোৱা গোহাঁই নামৰ পত্ৰ সৃষ্টি কৰিলে আৰু কছাৰী যিটো অঞ্চল দখল কৰিলে কছাৰীসকলৰ পৰা সেই অঞ্চলটো চোৱা চিতা কৰিবৰ কাৰণে তেওঁ মৰঙি খোৱা গোহাঁই নামৰ পদটোৰ সৃষ্টি মৰঙি খোৱা গোহাঁই নামৰ পদটোৰ সৃষ্টি কৰিলে ঠিক আছে এতিয়া মৰঙি খোৱা গোহাঁই পদটো কোনজন ৰজাই সৃষ্টি কৰিছিল উত্তৰটো হ'ব চুহুঙু আপোনালোকে ইয়াৰ পৰা আন্দাজ লগাব পাৰিব জানে যে মৰঙি কোন আছে বৰ্তমান গোলাঘাটত আছে অৰ্থাৎ মৰঙি কেতিয়াবা যদি মৰঙি খোৱা গোহাঁই নামৰ পদটোৰ কথা আহে তেতিয়া আমি গম পাব লাগিব যে কছাৰীসকলৰ এতিয়া শদিয়া খোৱা গোহাঁই শদিয়াসকলে কাৰ ৰাজত্ব আছিল চুতীয়াসকলৰ আমি কিছুমান বস্তু প্ৰশ্ন কেতিয়াবা সম্পূৰ্ণকে নাজানিলেও আমি তাৰ পৰা কিবা এটা আন্দাজ লগাই পেলাই উত্তৰটো কৰিব পাৰোঁ এতিয়া আমি ইতিমধ্যে স্বৰ্গদেউ চুহুঙৰ বিষয়ে আমি বহুতো গম পালোঁ এতিয়া এই কছাৰীসকলৰ লগত বা চুকীয়াসকলৰ লগত যে যুদ্ধ হৈছিলে এই বিষয়ে যদি আপোনালোকে ডিটেইলছ জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এছ এল বৰুৱাৰ এখন কিতাপ আছে আৰু এছ এল বৰুৱাৰ অসম হিষ্ট্ৰী কিতাপ আছে আৰু পি এম দত্তৰ ৰাইটাৰ পি এম দত্তৰ অসম হিষ্ট্ৰী কিতাপ আছে সেই দুখন আপোনালোকে পঢ়িব পাৰে ইয়াৰ পিছতে গুৰুত্বপূৰ্ণ কথা হ'ল স্বৰ্গদেউ চুহুঙৰ দিনতেই আহোম ৰাজ্য মানে মহমদিয়ান বা মুছলমানসকলে প্ৰথমবাৰৰ বাবে আহোম ৰাজ্য আক্ৰমণ কৰিছিল মোগল নহয় দেই আপোনালোকে মোগলৰ লগত কনফিউজ নকৰিব সেইটো সময়ত যি সময়ত স্বৰ্গদেউ চুহুঙ ৰজা আছিলে সেইটো সময়ত পশ্চিমবংগ বৰ্তমান কলিকতা বা কলিকতা বাংলাদেশ এই অঞ্চলটোত বহুতো মুছলিম ৰুলাৰ আছিলে মুছলিম শাসক আছিলে তেওঁলোকে প্ৰথমবাৰৰ বাবে স্বৰ্গদেউ চুহুঙৰ দিনতে আহোম ৰাজ্য আক্ৰমণ কৰিছিলে কিমান চনত 1427 চনত আহোম ৰাজ্য আক্ৰমণ কৰিছিলে কিন্তু তেতিয়া স্বৰ্গদেউ চুহুঙ বহুত শক্তিশালী আছিলে তেওঁ অতি কঠোৰ হাতেৰে সেই তেওঁলোকক দমন কৰিলে ঠিক আছে
আৰু সেই যুদ্ধবোৰ যে হৈছিলে কোনটো জেগাত হৈছিলে আপোনালোকে গম পাইনে বৰ্তমান যদি সেই যুদ্ধবোৰ হৈছিলে নগাঁৱৰ যি কলং আৰু কপিলি সেই কলং কপিলি পাৰে পাৰে হৈছিলে আৰু আমি যদি উত্তৰ পাৰে ক'ব যাওঁ তেতিয়াহ'লে চতিয়া জামগুৰিৰ ওচৰত ভৰলী নদী আৰু ভৰলী নদীৰ ওচৰে পাজৰে সেই কণ জেগাতে যুদ্ধবোৰ মানে এই মহম্মদিয়ান বা মুছলিম ইনভেডৰসকলৰ লগত যুদ্ধবোৰ হৈছিলে তো 1427 চনত প্ৰথমবাৰৰ বাবে তেওঁলোকে যেতিয়া আক্ৰমণ কৰিলে তেতিয়া স্বৰ্গদেউ চমুৱে কঠোৰ হাতে দমন কৰিলে তাৰপিছত 1427 নহয় মই 1527 বুলি ক'ব লাগিব 1527 চনত দমন কৰিলে তাৰপিছত 1532 চনত আৰু এজন মুছলিম ইনভেডৰ আহিল তেওঁৰ নামটো কি আছিলে তুৰ্বক বুলি কওঁতে আপোনালোকে গম পাইছে যে মানে আপোনালোকে শুনা শুনা লাগিছে হয় তুৰ্বক খানে আক্ৰমণ কৰিলে তেওঁৰ লগত প্ৰায় 3 বছৰ কাল স্বৰ্গদেউ চমুৱৰ যুদ্ধ হ'ল আৰু সেই তুৰ্বক খানৰ কথা কওঁতে আমি ক'ব লাগিব মুদা গাভৰ কথা আমাৰ মনলৈ আহে এতিয়া কি হ'ল যেতিয়া তুৰ্বক খানৰ লগত যুদ্ধ হৈ আছিল বিভিন্ন স্থানত হৈছিলে আমাৰ ভৰলী নদীৰ পাৰত হৈছিলে কলম কপিলি পাৰত হৈছিলে তেনেকে যুদ্ধ হওঁতে কি হ'ল ফ্ৰাচেনমুং নামৰ এজন সেনা বিষয়া তেওঁৰ মৃত্যু হ'ল ফ্ৰাচেনমুং ঠিক আছে ফ্ৰাচেনমুং কোন আছিলে শদিয়া পোৱা গোহাঁই আছিলে সেই ফ্ৰাচেনমুঙৰ মৃত্যু হ'ল যেতিয়া ফ্ৰাচেনমুঙৰ মৃত্যু হ'ল তেওঁৰ সাহসী পত্নী মুলা গাভৰুৱে হাতীৰ পিঠিত উঠি পেলাই লগত 5 গৰাকী আৰু মহিলা লৈ পেলাই তেওঁ আকৌ তুৰ্বকৰ লগত যুদ্ধ কৰিব গৈছিল চাওক কিমান সাহস আছিল ঠিক আছে আকৌ মুলা গাভৰু আৰু তুৰ্বকৰ লগত যুদ্ধ কৰি পেলাই মুলা গাভৰু মৃত্যু হ'ল শেষত 1535 চনত একদম 1535 চনত স্বৰ্গদেউ চমুৱে তুৰ্বক খানক একেবাৰে হত্যা কৰি পেলালে যুদ্ধত হাৰি গৈ হত্যা কৰিলে আৰু তেওঁৰ যিটো ডিঙিটো কাটি আনি পেলাই হত্যা কৰি তুৰ্বক খানৰ ডিঙি কাটি পেলাই চৰাইদেউ পাহাৰত তেওঁ তাতে ডিঙিটো পুতি দিয়া হৈছিল ঠিক আছে এতিয়া আমি তুৰ্বকৰ আক্ৰমণৰ কথা গম পালো আমি যদি ডিটেইলছত পঢ়িব মন যায় আকৌ আমি সেই এছ এল বৰুৱাৰ অসম হিষ্ট্ৰী কিতাপখন পঢ়িব লাগিব তাতে আপোনালোকে ডিটেইলছত গম পাব যে যুদ্ধ ক'ত কি কেনেকে হৈছিলে সেই সকলোবোৰ গম পাব এতিয়া স্বৰ্গদেউ চমুৱৰ বিষয়ে একদম শেষত যদি মই ক'ব যাওঁ ইম্পৰ্টেণ্ট কথা আছিলে চাওক অসমৰ পাছত কি পশ্চিমবংগৰ এইফালে কি আছিলে উৰিষ্যা আছিলে পশ্চিমবংগ বাংলাদেশ এইটো অঞ্চল এই জেগাটোত মানে মুছলিম ৰজা আছিলে কিন্তু উৰিষ্যাত কি আছিলে হিন্দু ৰজা আছিলে সেইকাৰণে সেই মুছলমানসকলৰ পৰা মানে মুছলমান ইনভেডৰসকলৰ পৰা ৰক্ষা পাবৰ বাবে স্বৰ্গদেউ চমুৱে উৰিষ্যাৰ এজন ৰজা আছিলে ৰজাজনৰ লগত তেওঁ সম্পৰ্ক স্থাপন কৰিছিলে ৰজাজনৰ নাম আছিল বিক্ৰম সেন সেই বিক্ৰম সেন নামৰ ৰজা হিন্দু ৰজাজনৰ লগত স্বৰ্গদেউ চমুৱে সম্পৰ্ক স্থাপন কৰিলে আৰু যেতিয়া তেওঁ সম্পৰ্ক স্থাপন কৰিলে সম্পৰ্ক স্থাপন কৰাৰ পিছত ৰজা বিক্ৰম সেনে স্বৰ্গদেউ চমুৱক যিটো উৰিষ্যাৰ বৰ্তমান আমি সূৰ্য মন্দিৰ বুলি কওঁ উৰিষ্যাৰ এটা বিখ্যাত মন্দিৰত স্বৰ্গদেউ চমুৱক তাত পূজা পাতল কৰিবলৈ কাৰণে অনুমতি দিলে আৰু তেওঁ এটা পুখুৰী খন্দাবলৈও অনুমতি দিলে আৰু স্বৰ্গদেউ চমুৱে সেই মৰ্মে উৰিষ্যাত এটা পুখুৰী খন্দালে ঠিক আছে উৰিষ্যাত এটা পুখুৰী খন্দালে এতিয়া আমাৰ পৰীক্ষাত প্ৰশ্ন আহিব পাৰে যে কোনজন আহোম স্বৰ্গদেউ বা আহোম ৰজাই উৰিষ্যাত পুখুৰী খন্দাইছিল এতিয়া উত্তৰটো কি হ'ব স্বৰ্গদেউ চমু এতিয়া ইতিমধ্যে আপোনালোকক মই স্বৰ্গদেউ চমুৱৰ বিষয়ে যিমানখিনি পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ কথা আছিল গোটেইখিনিয়ে মই ইতিমধ্যে আপোনালোকৰ আগত ক'লো এতিয়া স্বৰ্গদেউ চমুৱৰ পিছত কোন আছিল তেওঁৰ পুত্ৰ শুক্লেনমুং স্বৰ্গদেউ শুক্লেনমুঙৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম আৰু আজি যিমানখিনি বস্তু আলোচনা কৰোঁ সেইখিনি এটা ভিডিঅ'ত এম চি কিউ হিচাপে গোটেই প্ৰশ্নবোৰ এম চি কিউ হিচাপে আপোনালোকৰ আগত আগবঢ়াই দিম যাতে আপোনালোকে প্ৰশ্নবোৰ প্ৰেক্টিচ কৰি পৰীক্ষাত যিমানখিনি স্বৰ্গদেউ চমুৱৰ বিষয়ে আহিবলগীয়া প্ৰশ্ন আছে গোটেইখিনি শুদ্ধ কৰি আহে ধন্যবাদ।